এই ঘৰটো কোনো বাহিৰা দেশৰ ঘৰ নহয়, অসমৰে হোজাই জিলাৰ এটা পৰিয়ালৰ বাসগৃহ, যিয়ে অসমৰ পৰা আৰৱলৈকে আৰু ডুবাইৰ পৰা হোজাইলৈকে বিয়পি থকা এটা বিজনেছ কৰি আছে, সাঁচি ব্যৱসায়। বৰ্তমান যদি চাবলৈ যোৱা এজোপা সাঁচি গছৰ দাম প্ৰায় 4 পৰা 5 লাখ টকালৈকে হ'ব পাৰে। পিছে কিয় ইমান দাম সাঁচি গছৰ, কি তৈয়াৰ কৰা হয় ইয়াৰ পৰা আৰু কেনেকৈ এই বিজনেছটো আজিৰ দিনত ইমান এটা ডাঙৰ স্কেলত অসমৰ অৰ্থনীতি বুষ্ট কৰি আহিছে, কেনেকৈ টকা উপাৰ্জন কৰে গছ ৰোৱাজনৰ পৰা আৰম্ভ কৰি আৰবত গৈ ইয়াক বিক্ৰী কৰাজনলৈকে। আহচোন আজিৰ এই ভিডিঅ'টোত ভালদৰে জানিবলৈ চেষ্টা কৰোঁ সাঁচি ব্যৱসায়ৰ বিজনেছ মডেলটো কি। সাঁচি গছ, অসমত ইয়াক সাঁচি, সাঁচি বা অগৰু আদিৰ দৰে ঠাই ভেদে ভিন ভিন নামেৰে জনা যায়। আনহাতে ইংৰাজীত ইয়াক আগাৰউড বুলি কোৱা হয়। ইয়াৰ বৈজ্ঞানিক টাৰ্মটো হৈছে একুইলাৰিয়া মালাচেনচিছ। সাধাৰণতে 60 পৰা 80 ফুটলৈকে ইয়াৰ উচ্চতা হ'ব পাৰে। সাঁচি গছৰ উত্তৰ পূৰ্বাঞ্চলৰ লগতে অসমত উজনিৰ ফালে যথেষ্ট পৰিমাণত খেতি কৰা হয়, কাৰণ মাটি বেছি উপযোগী। উল্লেখযোগ্য যে ত্ৰিপুৰাৰ ৰাজধানী আগৰতলাৰ নাম ইয়াৰ পৰাই আহিছে। আগাৰ অৰ্থাৎ সাঁচি আৰু তালা মানে তল। তাত সাঁচি গছৰ পৰিমাণ ইমানেই ঘন আছিল যে ঠাইডোখৰৰ নামেই ৰাখি দিয়া হয় আগৰতলা। আনহাতে ভাৰতৰ বাহিৰত দক্ষিণ পূব এছিয়াৰ দেশসমূহতো এই উদ্ভিদবিধ দেখিবলৈ পোৱা যায়, যেনে ছিংগাপুৰ, মালয়েছিয়া, থাইলেণ্ড, ফিলিপিনছ, ইণ্ডোনেছিয়া, ভূটান, বাংলাদেশ ইত্যাদি। এটা সময়ত অসমত এই প্ৰজাতিৰ গছ প্ৰাকৃতিকভাৱে পোৱা গৈছিল। কাগজ আৱিষ্কাৰ হোৱাৰ আগত সাঁচি গছৰে বাকলি টোকা লিখিবলৈ ব্যৱহাৰ কৰা হৈছিল, যাক আমি সাঁচিপাত বুলি জানো। বৰ্তমান সময়লৈকে শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱৰ বহুতো সাঁচিপাতৰ টোকা পোৱা যায়, যি ভাল অৱস্থাত আছে। ইয়াৰ উপৰি সাঁচি গছ বনৌষধ হিচাপেও ব্যৱহাৰ কৰা হয়, কিন্তু যেতিয়াৰ পৰা মানুহে ইয়াৰ মূল্যৰ কথা গম পায়, ইয়াক অবৈধভাৱে যধে মধে কটা আৰম্ভ কৰে। ফলতি অসমৰ হাবি বননিৰ পৰা লুপ্ত হ'বলৈ ধৰিলে। ইয়াক নিয়ন্ত্ৰণ কৰিবলৈ চৰকাৰে 1991 চনত ভাৰতৰ পৰা অন্য দেশলৈ সাঁচি গছৰ এক্সপৰ্ট অৰ্থাৎ ৰপ্তানি বন্ধ কৰে। আৰু 1995 চনত কনভেনশ্যন অফ ইণ্টাৰনেশ্যনেল ট্ৰেড ইন এণ্ডেঞ্জাৰ্ড স্পিচিজ অফ ৱাইল্ড ফৌনা এণ্ড ফ্ল'ৰাই সাঁচি গছক এপেণ্ডিক্স 2ত অন্তৰ্ভুক্ত কৰে, মানে ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড অৰ্থাৎ লুপ্তপ্ৰায় অৱস্থাত থকা এবিধ উদ্ভিদৰ মান্যতা দিয়ে। ইয়াৰ ফলস্বৰূপে সেই সময়ত এই ব্যৱসায়ৰ লগত জড়িত অসমৰ হাজাৰ হাজাৰ পৰিয়াল ক্ষতিগ্ৰস্ত হয়। কিন্তু বৰ্তমান সময়ত ইয়াৰ লগত জড়িত বহু সংস্থাই এই আইনখন আঁতৰাই দিয়াৰ প্ৰস্তাৱ চৰকাৰলৈ আগবঢ়াই আছে। তাৰ ফলত কি হ'ব যে তেওঁলোকে আৰু লাভান্বিত হ'ব পাৰিব, যিটো চৰকাৰে একচেপ্ট কৰা নাই এতিয়ালৈকে। কিন্তু বৰ্তমানো ইয়াৰ লগত জড়িত যিসকল লোক আছে, সকলোৱে এটা ভাল পৰিমাণৰ ধন উপাৰ্জন কৰি থাকিবলৈ সক্ষম হৈছে, অসমৰ মাটিত গছ ৰোৱা জনৰ পৰা আৰবত আঁতৰ বিকাশ জনলৈকে। সাঁচি গছ এডাল মেচিয়ৰ হোৱাৰ পাছত তাৰ পৰা মেইনলি দুটা বস্তু তৈয়াৰ কৰা হয়। এটা হৈছে তেল, যি কেঁচা মাল হিচাপে ব্যৱহাৰ কৰা হয় বডি স্প্ৰে, পাৰফিউম, ধূপ আদিত সুগন্ধ দিবৰ বাবে, আৰু আনটো হৈছে কাঠ, যিটো ডাইৰেক্ট জ্বলোৱা হয় ধূনাৰ দৰে। ইয়াৰ সুগন্ধ আৰু দুৰ্লভতাৰ বাবে আৰৱ কাণ্ট্ৰিসমূহত ইয়াৰ ডিমাণ্ড বহুত বেছি হয়। এই বস্তুটো তৈয়াৰ কৰা যদি সম্পূৰ্ণ প্ৰক্ৰিয়াটো চাবলৈ যাওঁ, অসমত বৰ্তমান দুটা টাইপত ইয়াৰ প্ৰডাকশ্যন হয়, নেচাৰেলি আৰু প্লান্টেশ্যন। এজোপা গছ প্ৰাকৃতিকভাৱে ডাঙৰ হৈ তাত মাল ধৰিবলৈ 10 পৰা 15 বছৰ সময় লাগিব পাৰে। আনহাতে প্লান্টেশ্যনত কি হয় যে গছ এজোপা ডাঙৰ হোৱাৰ পাছত তাত ইনজেকশ্যন মাৰি তাক ইনফেক্ট কৰা হয়, যিটো 4 পৰা 5 বছৰীয়া এটা প্ৰচেছ। আনহাতে প্ৰাকৃতিকভাৱে এই কামটোৱেই এটা পোকে কৰে, যিয়ে ইয়াক ইনফেক্ট কৰে আৰু ভিতৰত ডাৰ্ক ৰেজিন নামৰ এটা পদাৰ্থৰ সৃষ্টি কৰে। সেইটোকে আগলৈ মাল ধৰা বুলি কোৱা হয়। এই মাল ধৰা গছজোপা যোনে ৰুৱে তেওঁ কোনো বেপাৰীক বিক্ৰী কৰি দিব পাৰে এটা নিৰ্দিষ্ট দামত। গছৰ আকাৰ অনুযায়ী ইয়াৰ মূল্য কম বেছি হ'ব পাৰে। গছজোপা বেপাৰী এজনে কিনাৰ পাছত তেওঁ সেই মাল ধৰা অংশটো উলিয়াবলৈ বটালি মৰা আৰম্ভ কৰে। বটালি মৰা মানে হৈছে সাঁচি কাঠৰ পৰা সেই কলা অংশটো উলিওৱা। বটালি মাৰি হোৱাৰ পাছত সেই মালখিনি কোনো আন বেপাৰীক নাইবা কোনো কাৰখানাত বিক্ৰী কৰিব পাৰে। ইয়াৰ পাছত কাৰখানা, যাক ডেক বুলিও কোৱা হয়, য'ত মালখিনিৰ পৰা তেল উলিওৱা হয়, আৰু এই তেলটোৱে হৈছে যিটো কেঁচা মাল হিচাপে ব্যৱহাৰ কৰা হয়, আৰু বাহিৰৰ মাৰ্কেটত এই তেলটো লাখ লাখ টকাত বিক্ৰী কৰা হয়, আৰু ইয়াৰ উপৰি আঁতৰা দি বনাবলৈ এইটো ব্যৱহাৰ কৰা হয়। কিন্তু আচল কথাটো হ'ল যে কিয় ইমান দাম ইয়াৰ? ইয়াৰ উত্তৰ হৈছে ইয়াৰ সুগন্ধ আৰু দুৰ্লভতা। আৰৱ কাণ্ট্ৰিসমূহত ইয়াক পাবলৈ তাৰ লোকসকলে ইয়াৰ যি মূল্যই নহওক দিবলৈ সাজু আছে। সেইবাবে সাঁচিক বহুতে উড অফ গড বুলিও কয়, আৰু ইয়াৰ দামৰ বাবেই সাঁচিৰ তেলক লিকুইড গোল্ড বুলিও কোৱা হয়। উল্লেখযোগ্য যে বাকী ঠাইসমূহৰ তুলনাত অসমৰ আগৰ গছ উন্নত মানৰ বুলি নাম আছে। বৰ্তমান হোজাইত পৃথিৱীৰ ভিতৰত বৃহত্তম পাইকাৰী বিক্ৰী কেন্দ্ৰ গঢ়ি উঠিছে, ফলত হোজাইৰ লোকসকল অৰ্থনৈতিকভাৱে শক্তিশালী হৈ পৰিছে। সেই প্ৰথমতে দেখুওৱা পৰিয়ালটো ইয়াৰে এটা উদাহৰণ, যিয়ে সমগ্ৰ কামটো অকলশৰে কৰি আছে, গছ ৰোৱাৰ পৰা আঁতৰ বিকালৈকে। কিন্তু সকলোৰে বাবে এইটো সম্ভৱ নহয়, কাৰণ ইয়াৰ বাবে আন্তঃগাঁথনি আৰু মূলধনৰ যথেষ্ট প্ৰয়োজন।
আজিৰ দিনত অসমত প্ৰায় 2-3 লাখ লোক চাচি ব্যৱসায়ৰ লগত জড়িত হৈ আছে, ডাইৰেক্টলি বা ইনডাইৰেক্টলি। অসম চৰকাৰেও সময়ে সময়ে কিছুমান ইনিচিয়েটিভ লৈ থকা দেখিবলৈ পোৱা যায়, যাতে ব্যৱসায়টো আৰু এক্সপাণ্ড হওক। 2020 চনত ইণ্টাৰনেশ্যনেল আগাৰ ট্ৰেড চেণ্টাৰৰ আধাৰশিলা স্থাপন কৰা হয় গোলাঘাটত। মে 2024ত অসমৰ মুখ্য সচিব ৰবি কোটাই কয় যে চাহ আৰু তেলৰ পিছত অসমখন বিশ্বব্যাপী বহুমূলীয়া সম্পদ আগৰ কাঠৰ বাবে পৰিচিত হ'ব লাগে। জাহিৰুল ইছলামৰ দৰে উদ্যোগীয়েও এই ব্যৱসায়টোক কুটিৰ শিল্পৰ মান্যতা দিয়াৰ বাবে প্ৰচেষ্টা চলাই আছে আৰু তেওঁৰ মতে ইয়াৰ ইয়াৰলি টাৰ্ণঅভাৰ 50,000 কৰৰলৈকে অসমত হ'ব পাৰে। এনেদৰে যদি এই বিজনেছটো গ্ৰ' হৈ গৈ থাকে তেন্তে ইয়াৰ ভৱিষ্যতে নিশ্চয় সমগ্ৰ বিশ্বতে এটা নাম কৰিব পাৰিব। বৰ্তমান যিসকল লোকে ইয়াৰ খেতি কৰে তেওঁলোকে এটা ভাল পৰিমাণৰ ধন পাবলৈ সক্ষম হয় আৰু ফিউচাৰ প্ৰুফ ইনভেষ্টমেণ্ট বুলি ক'ব পাৰে ইয়াক। 2019 চনত ইয়াক সম্পূৰ্ণৰূপে লিগেলাইজ কৰি দিয়াৰ পাছত তেওঁৰ যিটো ডিচিশ্যনটো এইটো এটা সোণালী আখৰেৰে আমি হিষ্ট্ৰীৰ কাৰণে লিখি থব পাৰো। ইয়াক আৰু ভালকৈ আৰু বহলকৈ কৰিব পৰা হ'ল মানুহে, ফলত নিবনুৱা সমস্যা কিছু পৰিমাণে হ্ৰাস হৈছে বুলি ক'ব পাৰি। আৰু এনেকুৱা কি টপিকৰ ওপৰত ভিডিঅ' বিচাৰা কমেণ্ট ছেকশ্যনত জনাব পাৰা। আৰু যদি জানিব বিচাৰা অসম ইতিহাসৰ এটা কলা অধ্যায়ৰ বিষয়ে ক্লিক কৰা লেফ্ট ছাইডৰ ভিডিঅ'টো। তেন্তে আজি কি শিকিলা?